কাকোপথাৰ থানা ঘেৰাও বিজেপি নেতাৰ বিৰুদ্ধে ঘোষৰ ৰুজু। ফেচবুকৰ মেছেঞ্জাৰত এগৰাকী যুৱতীক অশালীন প্ৰস্তাৱ দিছিল বিজেপি চাহমৰ্চাৰ এজন শিক্ষক নেতাই। ঘটনাটো কাকোপথাৰ কুমচাং চাহ বাগিচাৰ। ঘটনাৰ উমান পাই যুৱতীৰ মাকে শনিবাৰে কাকোপথাৰ থানাত তৰিলে গোচৰ। কিন্তু আৰক্ষীয়ে অভিযুক্তক গ্ৰেপ্তাৰ নকৰাৰ অভিযোগত কাকোপথাৰ থানা ঘেৰাও কৰিছেহি যুৱতীগৰাকীৰ আত্মীয় আৰু একাংশ সচেতন লোকে। ৰাইজৰ দাবী, অতি সোনকালে অভিযুক্তক গ্ৰেপ্তাৰ কৰি উপযুক্ত শাস্তি প্ৰদান কৰক। সেইবাবে আমি যোৱাকালি কাকোপথাৰ থানাত এখনি এজাহাৰ দিলোঁ। এজাহাৰ দিয়াৰ ভিত্তিত মানে তেখেতক আমি বিচাৰিছিলোঁ কাকোপথাৰ থানাই তেখেতক এৰেষ্ট কৰি আনক। কিন্তু কি ৰহস্য লুকাই আছে আমি নাজানো, যে তেখেতলোকে প্ৰশাসনে যে তেখেতক মানে বচাই আছে আৰু তেওঁলোকে কোনো ধৰণৰ ব্যৱস্থা লোৱাৰ আমাৰ মানে দৃষ্টিগোচৰ হোৱা নাই। তো সেইকাৰণে আমি আজি ৰাতিপুৱাও আহিলোঁ মানে প্ৰশাসনক আমাৰ বিষয়বিলাক সুধিবলৈ, যে আমি যে যোৱাকালি এখন এজাহাৰ দিছিলোঁ সেই তাৰ ভিত্তিত তেখেতক আনিলে নেকি। তো তেওঁলোকে কৈছে যে তেখেতক বিচাৰি গৈছিলোঁ আমি নাপালোঁ। তো তেওঁলোকে আমি যোৱাকালি যেতিয়া এজাহাৰ দিয়াৰ লগে লগে তেওঁলোকে যিধৰণে আমাক ট্ৰিট কৰিলে, যে মানে তেওঁলোকে ষ্টেটমেণ্ট লৈছে, ষ্টেটমেণ্ট মানে ছোৱালীজনীক লৈছে, কোনো ধৰণৰ মানে মহিলা পুলিচ নোহোৱাকৈ তেওঁলোকে ছোৱালীজনীক ষ্টেটমেণ্ট লৈছে। তাৰ প্ৰতিও আমি মানে সঁহাৰি জনাইছোঁ, আমি গাৰ্জেনো আছে তাত সঁহাৰি জনাইছোঁ আমি। কিন্তু তেওঁলোকে আজি তেওঁলোকে যিধৰণে কালি আমাক ট্ৰিট কৰিলে আমি এজাহাৰ দিয়াৰ কাৰণে, তেনেধৰণে তেওঁলোকে ব্যৱস্থা যদি খৰতকীয়াকৈ লৈ সেই মানুহজনক যদি এৰেষ্ট কৰা হ'লে আমি মানে আজি থানা ঘেৰাওৰ নিচিনা কাৰ্যসূচী আমি হাতত ল'বলগীয়া নহয়। মানুহজনৰ নাম কি, তেওঁ কি কৰে? তেখেতে ইতিমধ্যে আমি গম পাইছোঁ বিশেষ সূত্ৰে যে তেখেতে বিজেপিৰ এজন শীৰ্ষ নেতা হয়, বিজেপিৰ চাহমৰ্চাৰ তেখেত ৰাজ্যিক সাধাৰণ সম্পাদক হয় বুলি আমি গম পাইছোঁ। ফিলবাৰীৰ প্ৰহমন বৰ ৰিপৰ্ট, অসম টুডে। ডিব্ৰুগড় জিলাৰ ৰাজগড়স্থিত এক নিৰ্ভৰযোগ্য আৰু বিশ্বাসযোগ্য প্ৰতিষ্ঠান হৈছে MK ময়ূৰস্থিল। ইয়াত সকলো ধৰণৰ উন্নত মানদণ্ডৰ ষ্টীল আৰু কাঠৰ ফাৰ্নিচাৰ উচিত মূল্যত পোৱা যায়। আপোনাৰ প্ৰয়োজনীয় আচবাবৰ বাবে আজি উপলব্ধ কৰি যোগাযোগ কৰিব পাৰে 9678453078 নম্বৰত। আপোনালোকৰ সুবিধা অনুযায়ী ভাল ভাল কোৱালিটিৰ গোদৰেজ, শ্ব'কেছ, ডানলপ ইত্যাদি সামগ্ৰী পোৱা যায়। গতিকে আহক এবাৰ আপুনি MK ময়ূৰ ষ্টীলত মাৰ্কেটিং কৰি চাওক।